নমস্কাৰ বন্ধু বান্ধৱীসকল ৰিজুমনি কিচেন এণ্ড ব্লগ চেনেলৰ নতুন এটা ৰেচিপি ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু বৰ্তমান ময়ো ভালে আছোঁ। আজি মই আপোনালোকৰ বাবে লৈ আহিছোঁ এটা সাধাৰণ ৰেচিপি, মানে কচুৰ ভাজি ৰেচিপি। ঠাৰি কচু, মই ঠাৰি কচু বনাম মাছৰ মূৰৰ সৈতে। ভাবিলোঁ ৰেচিপিটো আপোনালোকৰ আগতো শ্বেয়াৰ কৰোঁ। আৰু এয়া এফালে মই মাছ ফ্ৰাই কৰি আছোঁ, মানে মাছ নহয়, মাছৰ মূৰ এফাল লৈছোঁ। মই এফালে দিম, যিহেতু কচু মই বেছি দিয়া নাই আৰু বেছি মাছৰ মূৰ দিলেও অলপ বেছি খেচখেচীয়া হৈ যাব, সেইটো কাৰণে মই মাছৰ মূৰটো ফ্ৰাই কৰি আছোঁ, হ'ব আৰু এইফালে এয়া দেখিছেনে, মই কচু এনেকৈ কাটি লৈছোঁ। ঠাৰি কচু ক'লা বগা মই দুয়োটাই মিক্স কৰি লৈছোঁ। অকল ক'লা কচু দিও বনাব পাৰি বা বগা কচু দিও বনাব পাৰি, কিন্তু ক'লাটো বেছি টেষ্ট হয়, অলপ বেছি মিঠা মিঠা লাগে। আৰু ক'লা কচু আমাৰ স্বাস্থ্যৰ বাবেও বহুত উপযোগী হয়। হিমোগ্ল'বিন কম হ'লে ক'লা কচু খালে তেজৰ পৰিমাণ বাঢ়ি যায় শৰীৰত। এনেকৈ বহুত ক্ষেত্ৰতে কচু ভাল হয়। এনেকুৱা মই কাটি লৈছোঁ, বহুতখিনি হৈছে, কিন্তু এইটো খৰাহিৰে এক খৰাহিৰ অলপ কমহে হৈছে, কিন্তু কমি আৰু আধাৰ হৈ যাব। আৰু এইফালে লৈছোঁ মই আদা, নহৰু, জিৰা আৰু জালুক এনেকৈ পিচি লৈছোঁ, যিহেতু কচুত জালুক মেইন হয়। আৰু তাতে জ্বলা কমকৈ দিয়াৰ বাবে মই ইয়াতে অলপ আৰু 4টা এনেকৈ লৈ লৈছোঁ শুকান জলকীয়া। আৰু এইফালে লৈছোঁ তেজপাত দুখিলা। এইখিনি বস্তু মই ব্যৱহাৰ কৰিম। আৰু নিমখ হালধি কেনেকৈ বনাওঁ, কি কৰোঁ, সকলোখিনি আপোনালোকৰ আগত দেখুৱাই গৈ থাকিম। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। বৰকচোন তেন্তে এতিয়া ৰেচিপিৰ মাজলৈ আগবাঢ়ি যাওঁ। এইফালে মোৰ মাছৰ মূৰটো ফ্ৰাই হৈ গ'ল, মই এতিয়া এইটো উলিয়াই লওঁ। এনেও ভাজি খাব পাৰি, আৰু যেনেকৈ মাছৰ মূৰ দি ভাজিলে এটা টেষ্ট বেলেগ আহে, এইটো টেষ্টটো বেলেগ হয়। ইয়াতে দিম মই জলকীয়া কেইটা আৰু তেজপাত দুখিলা দি অলপমান মই ভাজি ল'ম। আৰু জলকীয়াকেইটা মই অলপ ফুটাই লৈছোঁ, নহ'লে ফুটি যাব। আৰু ইয়াতে দিম এতিয়া মই আদা, নহৰু, জালুক, জলকীয়া, জিৰা বটাখিনি। এতিয়া মই 1 মিনিটমান এনেকৈ ভাজি ল'ম। মই তেল বেছি দিয়া নাই, কচুত ইমান তেল প্ৰয়োজন নহয়। এইখিনি মোৰ ভাজি হৈছে, আৰু এইখিনি মোৰ ভাজি হৈ গ'ল। ইয়াতে এতিয়া দিম মই কচুখিনি কাটি ৰখা। এক কেৰাহীয়ে হ'ল, বহুত বেছি হৈ যায়, কিন্তু কমি যাব। মই পেলাই দিওঁ, ভালদৰে মিক্স কৰি দিওঁ। অলপ টাইম ভাজোঁ মই এনেকৈ 2 মিনিটমান। এইখিনি 2 মিনিটমান ভাজি হৈ গ'ল, দেখিছেনে অলপ কমি গ'ল, আৰু কমিব, ইয়াৰে আধা হৈ যাব, আধাৰো কমিয়ে যাব অলপ। এতিয়া দিম মই নিমখ বেছি নিদিওঁ, কাৰণ কমি গ'লে আৰু নিমখ বেছি চোকা হৈ যাব, সেইটো কাৰণে মই দিছোঁ হালধি। এইখিনি আৰু মই এনেকৈ জুইটো মিডিয়াম কৰিয়ে ভাজি থাকিম। মই পানী নিদিওঁ, কচুত পানী নিদিওঁ, এতিয়াও মই কচু বনালে পানী নিদিওঁৱেই। এনেকৈ লৰাই ভাজি থাকিম, ঢাকি দিম মাজতে, তেতিয়া কচুখিনি কমি যাব।
এইখিনি 3 মিনিটমান ভাজি হৈ গ'ল দেখিছেনে কিমানখিনি কমি গ'ল আৰু কমি যাব এইখিনি এনেকৈ আৰু মই ঢাকি 4-5 মিনিটমান ভাজিম এইখিনি ভাজি আছোঁ সিজি গ'ল এতিয়া গলি গৈছে এনেকৈ এতিয়া ইয়াতে দিম মই মাছৰ মূৰফাল ফ্ৰাই কৰি ৰখা ভাঙি দিম মাছৰ মূৰফাল ভাঙি দি আৰু মই এনেকৈ 3 মিনিটমান ভাজিম কম আঁচত তেতিয়ালৈকে যিখিনি বাকী আছে হৈ যাব এইখিনি মোৰ হৈ গ'ল প্ৰায় সিজি গ'ল এনেকৈ কচু ভাজিবৰ কাৰণে 10 পৰা 15 মিনিট লাগি যায় আপোনালোকে যদি এনেকৈ মাছৰ মূৰ দি বনাই খোৱা নাই তেনেহ'লে এবাৰ বনাই খাই চাব খুব ভাল পাব আৰু মোৰ ৰেচিপিটো কেনেকুৱা পালে জনাব যদি ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব আৰু যিসকল মোৰ চেনেলত নতুন হয় তেওঁলোকে মোৰ প্ৰথমৰ বাবে ভিডিঅ'টো চাই আছে তেওঁলোকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব তেতিয়া আহিবলগীয়া প্ৰতিটো ভিডিঅ'ৰ নটিফিকেশ্যন আপোনালোকে পাই থাকিব এইখিনি এতিয়া মই নমাই লওঁ এয়া মোৰ গৰম গৰম কচু ভাজি ৰেডি খুব ধুনীয়া হয় এনেকৈ গৰম ভাতৰ লগত খাবৰ কাৰণে আপোনালোকে যদি এনেকৈ খোৱা নাই এবাৰ খাই চাব আৰু মোক জনাবলৈ নাপাহৰিব কমেণ্ট বক্সত কেনেকুৱা পালে আজিলৈ তেন্তে আহিছোঁ নতুন এটা ৰেচিপি বা ব্লগ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে মই ৰিজুমণি আপোনালোক সকলোকে বাই বাই